দুটাৰে ওয়ান কে হবলে হলগে হেল্ল' গাইজ, আহিছিলোঁ আকৌ নতুন এটা ভিডিঅ' লৈ মেলি। আজি মই গৈছোঁ ডিব্ৰুগড়ত। কেলেকি যোনটো হেলমেটত মানে গোবৰটো লাগি আছে, সেই হেলমেটটো মানে আজি বিক্ৰী কৰা হ'ব। মানে বিক্ৰী কৰা হ'ব মানে মোৰ লগৰ এটাত মানে হেলমেটটো দি দিম। লগৰটো হয়তো চিলাপথাৰ এই বগীবিললৈকে আহিব। মই এতিয়া বগীবিললৈকে যাম এন এছ থকা লগৰটো হিমাংশুৰ লগত। সি আৰু মই যাম বগীবিললৈকে। তাৰপিছত তাক হেলমেটটো দি দিম। তাৰপিছত মই আজিয়ে নতুন এটা হেলমেট কিনি কেনে আনিম। মানে ত' হেলমেটটো কি কিনো এতিয়ালৈকে চিয়ৰ হোৱা নাই। মোৰ মানে মাথাটো চলি আছে এম টি লোৱা, কিন্তু লগৰটোৱে কৈছে এক্সৰ ল'বলৈ। মাথাটোতকৈ হেলমেটটো বেছিয়ে অভাৰ ডাঙৰ লাগে। মানে মাথাটো যোনটো মই হেলমেটটো পিন্ধি আছোঁ সেইটো মোৰ কাৰণে বহুত ডাঙৰ লাগে। আৰু এম টিটো মানে মোৰ কাৰণে নহয় মানে দেখিবলৈ বেষ্ট লাগে। মানে মোৰ কাৰণে পুৰা মানে ভাল লাগে দেখিবলৈ, একদম কম্পেক্ট চাইজৰ আৰু ভালো হয় ন এম টি হেলমেটটো। ভাল হয় মানে নাজানো আৰু ভাল লাগে নহয়, কিন্তু মুঠতে ভাল লাগে আৰু মোক। ত' মই এম টি কিনিব পাৰোঁ নহ'লে বিলমলা, সেই দুটা ভিতৰত মানে কোনো এটা কিনিব পাৰোঁ। মানে বিলমলা নহ'লে এম টি আৰু কে ৱাই টি, সেই তিনিটাৰ ভিতৰত কোনো এটা কিনিব পাৰোঁ। এ জি বিটো নায়েই আৰু এ জি বিটো মোৰ বাজেটতকৈ বহুত বেছিয়ে এ জি বিটো। ত' তিনিটা আছে মোৰ লিষ্টত, হেৰি কি কয় বিলমলা, তাৰপিছত কে ৱাই টি আৰু হেৰি কি কয় এম টি। ত' এতিয়া কোনটো লয় সেইটো চিয়ৰ হোৱা নাই। এতিয়া দোকানত যোনটো ভাল লাগিব সবতে সেইটোৱে লোৱা হ'ব মানে। ত' এতিয়া তাকে কি হয় এতিয়া দেখা যাব। গৈ পাছোঁ এতিয়া দুপৰ পাছত বিচাৰ এতিয়া গৈ আছোঁ আমি বগীবিল পামগৈ আৰু। মই হিমাংশু পিক কৰি ল'লোঁ। তাৰপিছত ল'ৰাখিনি মানে এতিয়া বগীবিলটো পাৰ কৰি কেনে তেনেকৈ কান্দুন জেগাটো ইয়াত তলত আছে ন, বগীবিলৰ তলত সেনেকৈ তাহাঁতি মানে পাৰ বগীবিলটো পাৰ কৰি কেনে তলত কিবা এটা ৰিজৰ্ট আছে বোলে, সেই তলত আছে বোলে। ত' এতিয়া আমি গৈ আছোঁ এন ভিউ কি চালে আছোঁ। এন আপোনালোকে ইয়াত মানে অকণমান এই ৰাস্তাটো অকণমান নাহালে চলাব গেলেকি। মানে আমাৰ লগৰ এটা ৰিচেণ্টলি এক্সিডেণ্ট হ'ল আৰু হিমাংশুৰ ইয়াতে এক্সিডেণ্ট হৈছিলে। জেগাটো দেখাই দিম আপোনালোকক, এতিয়া স্পীড ব্ৰেকাৰটো মানে বহুত ডেঞ্জাৰাছ স্পীড ব্ৰেকাৰ মানে। এইটো স্পীড ব্ৰেকাৰটো নেকি? এইটো নহয় এইটো স্পীড ব্ৰেকাৰটো দেখিছে ন, এইটো বহুতে মানে ৰাতি থকমক খাই যায় মানে ইয়াত। এতিয়া বহুত ডেঞ্জাৰ এৰিয়া হৈছে বস্তুটো। ত' আপোনালোকে স্পীড ব্ৰেকাৰটো পুৰা চাই মেলি আহিব। মানে মোৰ নিজৰ এক্সপিৰিয়েঞ্চত কৈছোঁ, মই সেইদিনাখন মানে স্পীড ব্ৰেকাৰটো কৰিছিলোঁ মানে। ত' আকৌ কেইদিনমান আগত ভিতৰ বুলি লগৰ এটা হ'ল, ত' তাতে পুৰা মানে বহুত মানে ডেঞ্জাৰাছ এৰিয়া হৈছে। ত' দেখিব পাৰে আপোনালোকে এতিয়া বগীবিল পাৰ হৈ মেলি যেনেকৈ সিফালে কাঞ্চনজংঘা আছে, সেইফালেও সেনেকৈ কিবা এটা আছে, নাজানো কি আছে। ত' এতিয়া তলৰ ফালে গৈ আছে আমি। এণ্ড মানে বহুত বছৰৰ পিছত মানে এইফালে আহিছোঁ। এণ্ড ভিউ চাওক না, সবফালে পানী পানী মানে ফ্লাডেড হৈ আছে গোটেই মানে চবপিনে, সেইবিলাক সব আমাৰ কিবা ডুবি গৈছে।
ভিউটো মানে আল্টিমেট ভিউ আহিছে, মানে কি কম মানে নো ৱৰ্ড ভিউ দিছো কাৰণে কি চালিয়া লাগিছে নহয় কি কম মই তই আগত যাওঁ আগত কেনেকুৱা আছে মই জেগাটোৱে পাহৰি দিলোঁ কেনেকুৱা আছিলে ভিউকেইটা আগত তো আগত তই কিবা গম পাম কেনেকুৱা কি আছিলে তোক গৈ থাকোঁ এতিয়া মই Empty hearts and neon lights They're playing with my mind Gotta get out of here tonight Oh, I wanna run off and fly And I'll tell myself it's fine to be alone Just to find somewhere that finally feels like home Oh, oh, oh I hate all this old জগাইছে দেখিছে এতিয়া আহি পাই গ'লে এনেকুৱা চালিয়া ভিউত ভিউ পাইছে গোটেই চবফালে পানী পানী একদম মানে গোটেই ফ্লাডেড হৈ আছে তো জেগাটো গোটেই মানে দেখিবলৈ মানে পুৰা আল্টিমেট লাগিছে মানে কৈছোঁ নহয় আৰু এইটো চাইডে চব নাই গোটেই মানে আজি মানে মানে ফাৰ্ষ্ট টাইম আহিছোঁ বুলি ক'লেও মানে বেয়া নহয় মানে এনেকুৱা জগাই দেখিছে কি চালিয়া ভিউ আল্টিমেট ভিউ মানে আৰু ল'ৰাকেইটা আহি আছে এইটো চাইডৰ পৰা আহি আছে মানে তাহাঁতি মানে হেৰাই গৈছে তাহাঁতি হেৰাইছে নে আমি হেৰাইছোঁ আমি নিজে ধৰিবই পৰা নাই মানে তো আহি আছে ইয়াত দেখিব পাইছে ইয়াৰ পৰা এই ট্ৰাককেইটা গৈ আছে তিনিটা ট্ৰাক চাৰিটা ট্ৰাক বা মানে পূৰা চানিয়াক লাগে মানে আৰু এই আৰু ঠান ঠাণ্ডা লাগে সেইটো চব সেইকেইটা আপোনালোকে চাপৰ্টটো দেখাই থাকিব হৈ থাকিব তাৰপিছত আপকা বিশাল বাড়া হ'গা তো তাকে তাহাঁতি আহি লওক তাৰপিছত তাহাঁতকো দেখাম আপোনালোকক হ্যাঁ মজা বস্তু এটা লৈ আহিছোঁ অঁ মজা বস্তু এটা লৈ আহিছোঁ আপোনালোকক দেখাম এজিবিয়ে কিনি লওঁ নেকি আপোনালোকে যদি অকণমান বেছি চাপৰ্টটো দেখায় তো এজিবিয়ে কিনি ল'ব পাৰোঁ এনেকুৱা এজিবি নহয় ডাইৰেক্ট অৰিজিনেল ডাইৰেক্ট 1.5 লাখ টকা 2 লাখ টকা এজিবি তো এতিয়া তাহাঁতি আহিলে মানে আকৌ সেইফালে যাওঁ মানে আমি বেলেগ এটা ভিউলৈ তো সেইফালে ভিউ ভাল আছে বোলে আমি ইয়াত ৰখি আছিলোঁ তাৰপৰা তাতে গৈ কিনে আপোনালোকক গোটেই ল'ৰাখিনিক দেখাম তাহাঁতি মানে এই গাল ল'ৰা আহিছে কৈছোঁ নহয় তাহাঁতি অকল মানে দুটামান আহিব বুলি ভাবিছিলোঁ কিন্তু মানে ঢেৰ ল'ৰা আহিছে একো নাই ভালেই তো দেখাম গৈ কিনে আগত আপোনালোকক ভালছে তো দেখিব পাইছে আহি গ'লোঁ পূৰা বগীবিলৰ তলত দেখিছে নাই ল'ৰা দেখিছে নাই কেইটা আছে 1, 2, 3, 4, 5, 6, 7 ল'ৰা পূৰা মানে ফটো চটো মাৰিছে আৰু এণ্ড ভিউ চেক কৰক গাইজ কি চালিয়া ভিউ চ' এতিয়া হৈ গ'ল ডিল কমপ্লিটেড এই লৈ লৈছে ভালকৈ হেৰি কৰিবি মোৰ হেলমেটটো এনেও মোৰ হাতৰ পৰা বহুত পৰিছে বাৰু হ'লেও এতিয়া গোপ্ৰটো খুলি দিছোঁ মানে গোপ্ৰটো দি পঠাব নোৱাৰি ন এতিয়া বিনা হেলমেটত যাব লাগিব মই তাৰপিছত হেলমেটটো গৈ কিনে কিনিব লাগিব ডিব্ৰুগড়তে হেলমেটটো চোৱাগৈ নাই মানে আছেনে নাই তো আহি গ'ল গোপ্ৰ হাতত তো এইটো এতিয়া গুড বাই গুড বাই হেলমেট দি দিছোঁ আৰু ফাইনেলি আজিৰ পৰা আজিৰ পৰা হেলমেট নাই মোৰ হাতত তো এতিয়া আমি ওলাই দিছোঁ ইয়াৰ পৰা ৰবি বাই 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 কেতিয়াবা লগ কৰিম অঁ চিলাপথাৰ ক'লে লগ কৰিম আৰু বাই বাই অঁ বাই বাই লগ পাম ঠিক আছে বাই বাই যাবি বাই বাই লগ পাম আকৌ চিলাপথাৰ ক'লে বাই বাই এতিয়া আমিও গৈ থাকোঁ এন কি আৰু এতিয়া হেলমেট নাই তো মটৰ ব্লক কৰিব নোৱাৰি চ' ইয়াৰ হেলমেট পিন্ধি লওঁ ইয়াৰ ওচৰত হেলমেট নাই তো কিন্তু পুলিচে ধৰিলে আকৌ আমাৰ দিগদাৰ হৈ যাব চ' তাকে ওলাই দিম একো নাই বাৰু এতিয়া গ'লগৈ উৎপাত কি হৈছে উৎপাত দেখিছে গাড়ী এখন লগ পাই গ'লোঁ ভাৰনা ভাৰনা এইটো ভাৰনা কি ভাৰনা নাজানো মানে অল্ড মডেল ভাৰনা মাতটো শুনাম আপোনালোকক মাতটো শুনিব গাইজ পূৰা মানে চালিয়া
ตรงตรงบึ้งมัดตัวดิ้งแล้วนะไกด์แต่ว่าสลายห้องเนี้ยโอ้โหดูเวลาก็ดูเลยนะจ้าพิวนะบอลBye bye guys. Welcome to another video. Bye bye.
আমি হল গাইস বাই বাই।